নমস্কাৰ মই ৰাজশ্ৰী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ থকা জেইলখনৰ নাম বিজেপি নেকি বিজেপিক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জেইল বুলি ভাবে নেকি বিজেপি নামৰ এই জেইলখনৰ কথা কৈয়ে হিমন্ত বিশ্ব শৰ্মাই চলাই আছে নেকি ব্লেকমেইলিঙৰ ৰাজনীতি হিমন্ত বিশ্ব শৰ্মাই কাক ব্লেকমেইল কৰিছে কেনেকৈ ব্লেকমেইল কৰিছে আমি সকলো দেখুৱাবলৈ যত্ন কৰিম কিন্তু আজিৰ পৰা কেইটামান বছৰৰ আগতে হিমন্ত বিশ্ব শৰ্মা নিজেই কিদৰে ব্লেকমেইলিঙৰ সন্মুখীন হৈছিল চাই লওঁ আহক দুহেজাৰ পোন্ধৰ চনৰ আগৰ কথা হিমন্ত বিশ্ব শৰ্মা তেতিয়া কংগ্ৰেছত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সোঁহাত বাওঁহাত দুয়োখনেই আছিল হিমন্ত বিশ্ব শৰ্মা তৰুণ গগৈ কাৰ্যকালৰ প্ৰতিটো দুৰ্নীতিৰ নায়ক হিমন্ত বিশ্ব শৰ্মাই আছিল বুলি তেতিয়া বহুতে অভিযোগ উত্থাপন কৰিছিল অভিযোগ উত্থাপন কৰিছিল বিজেপিয়েও শাৰদা কেলেংকাৰী আৰু লুই বাৰ্জাৰ কেলেংকাৰী ইয়াৰ দুটা বৃহৎ উদাহৰণ তেতিয়াই বিজেপিৰ নেতাই ঘোষণা কৰিছিল বিজেপিৰ চৰকাৰ যেতিয়া আহিব হিমন্ত বিশ্ব শৰ্মায়ো তেতিয়াই জেললৈ যাব বিজেপি চৰকাৰ আহিল কিন্তু হিমন্ত বিশ্ব শৰ্মা জেললৈ নগ'ল হিমন্ত বিশ্ব শৰ্মা গ'ল বিজেপিলৈ নিজৰ লক্ষ্যত সফল হ'ল বিজেপি এতিয়া প্ৰশ্ন হয় সেই একেই ফৰ্মুলাকে এতিয়া নিজেও ব্যৱহাৰ কৰিছে নেকি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইকেইদিন বি টি চিৰ নিৰ্বাচনত ব্যস্ত নিৰ্বাচনী সভাবোৰত ভাগিন ভাগিনীক নম্বৰ বিলাই ফুৰাৰ মাজতে হিমন্ত বিশ্ব শৰ্মাই এটা কথা বাৰেপটি দোহাৰি আছে নৰেন্দ্ৰ মোদী অথবা কেন্দ্ৰীয় চৰকাৰে বি টি চি লৈ শোটি টকা প্ৰদান কৰি আহিছে কিন্তু বি টি চিত থকা মেকুৰীবোৰে ভাগ কৰি কৰি সেইবোৰ লুটি নিছে বি টি চিৰ ধন লুণ্ঠনকাৰী এইসকল নেতাক হিমন্ত বিশ্ব শৰ্মাৰ বিজেপিয়ে জেললৈ নিব নিৰ্বাচনৰ পিছতেই হাগ্ৰামা মহিলাৰীহঁতক জেলত ভৰোৱা হ'ব ঠিক পাঁচ বছৰ আগতে বিজেপিয়ে হিমন্ত বিশ্ব শৰ্মাক যি হুংকাৰ প্ৰদান কৰিছিল আজি হিমন্ত বিশ্ব শৰ্মায়ো সেই একেই হুংকাৰ প্ৰদান কৰিছে হাগ্ৰামা মহিলাৰীক যদি পোন্ধৰ বছৰ ধৰি হাগ্ৰামা মহিলাৰীয়ে বি টি চিত লুণ্ঠনে চলাই আছে বি পি এফৰ লগত কিয় মিত্ৰতা স্থাপন কৰিছিল বিজেপিয়ে ত্যাগ কৰাৰ বাবেই জেলৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মাৰ এয়া জানো ব্লেকমেইলিং নহয় হিমন্ত বিশ্ব শৰ্মাই পৰোক্ষভাৱে জেইল মানে বিজেপিৰ কথা কৈ আছে নেকি হয় হিমন্ত বিশ্ব শৰ্মাই জেইল মানে বিজেপিৰ কথাই কৈ আছে এটা সৰু উদাহৰণ দিও কংগ্ৰেছৰ কাৰ্যকালত সমাজ কল্যাণ বিভাগত সংঘটিত হৈছিল ব্যাগোম কেলেংকাৰী দুহেজাৰ দুশ পঞ্চাছ কোটি টকাৰ এই কেলেংকাৰীৰ মূল অভিযুক্ত হিচাপে খ্যাত হৈছিল বিভাগটোৰ প্ৰাক্তন মন্ত্ৰী গৌতম ৰয় সোণোৱাল চৰকাৰে শাসনলৈ আহিয়ে ইয়াৰ তদন্ত ঘোষণা কৰিলে প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়ক তদন্তকাৰী সংস্থাই জেৰাও কৰিলে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰে তদন্ত ঘোষণা কৰিছে ৰাইজে ভাবিছিল গৌতম ৰয় এইবাৰ জেললৈ যাবই কিন্তু বাস্তৱত গৌতম ৰয় জেললৈ নগ'ল গৌতম ৰয় গ'ল বিজেপিলৈ সেইবাবে প্ৰশ্ন হয় জেইল মানে বিজেপি নেকি হিমন্ত বিশ্ব শৰ্মাই কৈ থকা জেইলখন বিজেপি নেকি হাগ্ৰামা মহিলাৰীকো এইখন জেলৰে আজীৱন কাৰাবন্দী কৰাৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ এয়া ব্লেকমেইলিঙৰ ৰাজনীতি নেকি চাই থাকিব এ ক্ৰছ কাৰ